Good morning, students. How are you? Hope you all are fine. নহয় নে বাৰু? তোমালোকৰ সকলোৰে নিশ্চয় ভাল, হয় নহয়? ঠিক আছে। আজি আমি ক্লাছৰ আৰম্ভণিতে এটা গুৰু বন্দনা কৰিম আৰু তোমালোক সকলোৱে নিজৰ নিজৰ হাতকেইখন এনেকৈ জইন কৰিবা আৰু চকুকেইটা বন্ধ কৰি ল'বা। Then, okay, all of you join your hands and close your eyes. আহাচোন আমি সকলোৱে এতিয়া গুৰু বন্দনাটো কৰোঁ। গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰু तस्मै श्री गुरुवे नमः तस्मै श्री गुरुवे नमः तस्मै श्री गुरुवे नमः। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক কেইখনমান পিকচাৰ দেখুৱাম, অৰ্থাৎ ছবি দেখুৱাম। তোমালোকে সেই ছবিকেইখন সকলোৱে চাবাচোন। এইখন দেখিছানে? এইখন কিহৰ ছবি? এযোৰ এযোৰ জোতা, হয়নে? শ্বু। ঠিক আছে, ইয়াৰ পিছৰ ছবিখন চাবা। এইখন দেখিছানে? এইখন কিহৰ ছবি? এইখন এখন দৰ্জা, ডোৰ। এইখন দেখিছানে? চোৱাচোন, এইখন কিহৰ ছবি? এইকেইডাল হৈছে লাঠি, ষ্টিক। আৰু এইখন চাবা দেই, এইখন ভাল লাগিছেনে? এইখন কিহৰ ছবি বাৰু? এজনী কুকুৰা, নহয় জানো? হেন, হয়নে? এতিয়া আমি ছবিকেইখন চালো, হয়নে? তোমালোকে ছবিকেইখন সকলোৱে চিনি পালা? ছাত্ৰ ছাত্ৰীসকল, তোমালোকে সকলোৱে নিশ্চয় 1ৰ পৰা 10লৈকে কাউণ্ট কৰিব জানা, নহয় জানো? আমি 1ৰ পৰা 10লৈকে আমাৰ হাতৰ আঙুলিবিলাকৰ সহায়তো কাউণ্ট কৰিব পাৰোঁ। কেনেকৈ কৰোঁ চোৱাচোন। 1 2 3 4 5 6 7 8 9 10 এনেকৈ আমি আমাৰ হাতৰ আঙুলিবিলাকৰ সহায়তো from 1 to 10 আমি কাউণ্ট কৰিব পাৰোঁ। এতিয়া মই তোমালোকক যিকেইখন ছবি দেখুৱালোঁ আৰু 1ৰ পৰা 10লৈকে এই নাম্বাৰছ কেইটাৰ লৈ আজি আমি এটা খুব সুন্দৰ ৰাইম গাম। সকলোৱে মোৰ লগত গাবা। ছাত্ৰ ছাত্ৰীসকল, আজি আমাৰ লগত আৰাধ্যই ৰাইমছটো গাব। তোমাৰ নামটো কৈ দিয়া। নমস্কাৰ, মই শ্ৰী আৰাধ্য ফুকন। অ'কে, আৰাধ্য আৰু মই কেনেকৈ ৰাইমছটো গাম তোমালোকে সকলোৱে মনোযোগেৰে চাবা আৰু শুনিবা আৰু কৰি যাবা দেই। আমাৰ আজি ৰাইমছটোৰ নাম হৈছে 1 2 buckle my shoe। কি নাম ক'লো মই? 1 2 buckle my shoe। Okay, then let's start the rhyme. এতিয়া আমি আহাচোন, আমি সকলোৱে একেলগে গাওঁ। 1 2 buckle my shoe। 3 4 shut the door। 5 6 pick up sticks। 7 8 lay them straight। 9
ছাত্ৰ ছাত্ৰীসকল তোমালোকে ৰাইমছটো নিশ্চয় সকলোৱে চালা আৰু শুনিলা আৰু আৰাধ্য আৰু মই যিদৰে ৰাইমছটো তোমালোকক কৰি দেখুৱালোঁ তেনেকৈ তোমালোকে গাবা আৰু কৰিবা আৰু মোলৈ সকলোৱে ভিডিঅ' পঠাবা দেই আৰু আজি মই তোমালোকক কেইখনমান ছবি দিম সেই ছবিকেইখন তোমালোকৰ ঘৰত থকা কোনোবা ডাঙৰ মানুহক আঁকিবলৈ দিবা আৰু তোমালোকৰ পচন্দৰ মতে তাত কালাৰ কৰিবা আৰু সকলোৱে মোক দেখুৱাবা আজিলৈ আহোঁ ধন্যবাদ